হাই ফ্ৰেণ্ডছ অকল মই চিন্ময়ে মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি প্ৰথম ব্লগ বনাইছোঁ মই, ভবা নাছিলোঁ ব্লগ বনাম বুলি, এনেই জাষ্ট ব্লগ এটা বনাইছোঁ আৰু। ঘৰত থাকি আমনি লাগিছে, সেইকাৰণে ভাবিলোঁ ব্লগ এটাকে বনাই লওঁ। আপোনালোক সকলো ভালেই আছে চাগে, এতিয়া চাহ খাবৰ হৈছে, তাকে ভাবিছোঁ চাহ খাবৰ কাৰণে কি বনাওঁ। ভাবি ভাবি পালোঁ এটা বস্তু, এইডোখৰ অমিতা, অমিতা এডোখৰ ৰৈ গৈছে পকা অমিতা এইডোখৰ, তাকে ভাবিলোঁ অমিতা আৰু চুজি লাড়ুকে বনাওঁ। আপোনালোকেও চাব, ঘৰত ট্ৰাই কৰিব, বনাই চাব আপোনালোকে, মই বনাই চাওঁ, চাহৰ লগত খাম কেনেকুৱা হয় আপোনালোকক দেখুৱাম, আহকচোন চাওঁ। মই লৈছোঁ অমিতা এফাল লৈছোঁ, তাতে এয়া মিক্সিত পিচি লৈছোঁ অমিতাভাল, পকা অমিতাভাল, তাৰপৰা এয়া চুজি একাপ লৈছোঁ, তাৰপৰা এয়া বাদাম কেইটামান, ছয় সাতটামান হ'ব আৰু, কাটি লৈছোঁ। এতিয়া টেয়াখন পাতি লৈছোঁ, ইয়াতে এতিয়া অমিতাৰ লাডু বনাম। ইয়াতে টেয়াখন পাতি লৈছোঁ, ইয়াতে এতিয়া তেল অকণমান দি লৈছোঁ, আপোনালোকে ঘিউ দিব পাৰে, মই তেল অকণমান দি লৈছোঁ, তেল অকণমান দি চুজিখিনি প্ৰথমতে ভাজি ল'ম, ভাজি ল'লে ভাল লাগে, নহ'লে মানে কেঁচা কেঁচা ভাৱ এটা আহে আৰু। ঘি ল'ব পাৰে আপোনালোকে, মই ঘি নাই কাৰণে সেয়া ৰাইচ ব্ৰান তেলকে দিছোঁ, নহ'লে আপোনালোকে ৰিফাইণ্ড তেল ল'ব পাৰে। এয়া তেলখিনি গৰম হৈ গৈছে, মই এয়া চুজিখিনি দি দিছোঁ ইয়াত, চুজিখিনি দি এয়া মই ভাজি লৈছোঁ অলপ সময়, লৰাই লৰাই ভাজি থাকিব। ভালদৰে ভাজি ল'ব, ভালদৰে ভাজি ল'ব, ভাজিলে অকণমান ভাল লাগে, নহ'লে চুজিখিনি কেঁচা কেঁচা ভাৱ এটা আহে। এয়া ভালদৰে ভাজি ল'ব, এইখিনি ইয়াত এতিয়া অমিতাখিনি দি দিব আৰু, ভাজি ভাজ খালে ভালদৰে। এয়া চুজিখিনি ভজাটো হৈ গৈছে, ইয়াত এতিয়া আমি ইয়াত এতিয়া মই অমিতাখিনি দি দিম, অমিতাখিনি দি ভালদৰে লৰাই দিম। এয়া আমি অমিতা আৰু চুজিখিনি ভালদৰে লৰাই লৰাই ভাজি ল'ম অলপ সময়, ভালদৰে ভাজ খাব লাগিব, ভালদৰে ভাজি ল'ব আপোনালোকে। মই খৰখৰকৈ দেখাই দিছোঁ, লাহে লাহে দেখুৱাই থাকিলে বহুত দীঘলীয়া হৈ যাব ভিডিঅ'টো, সেইকাৰণে মই খৰকৈ দেখাইছোঁ। ভালদৰে ভাজ খোৱাৰ পাছত চেনি দি দিছোঁ, চেনি দুচামুচ দি দিছোঁ, চেনিটো পিচি ল'ব লাগে আচলতে, মই পিহি লোৱা নাই, এনেই ডাইৰেক্ট গোটা চেনি দি দিছোঁ, পিহি ল'লে ভাল হয়। চেনিটো দি আপোনালোকে ভালদৰে ভাজি ল'ব যেতিয়ালৈকে আঠা আঠা হৈ নাযায়, এয়া দেখিছে আপোনালোকে কেনেকৈ লাগিলে কি ধৰিছে, আঠা আঠা হৈ গৈছে। এতিয়া আপোনালোকে এইখিনি হৈ গৈছে, এতিয়া মই এইখিনি বাতি এটাত উলিয়াই ল'ম, মই গামলা এটাতে উলিয়াই লৈছোঁ, হৈ গৈছে সেইকাৰণে পটক পটাবলৈ উঠি নাহিছে, এয়া চাওক বহুত আঠা হৈ লাগি ধৰিছে, আঠা আঠা হৈ গৈছে, এয়া মই ইয়াত গামলা এটাত উলিয়াই লৈছোঁ। অমিতা আৰু এই চুজিখিনি ঠাণ্ডা হৈছে, এতিয়া অলপ অলপ লৈ এনেদৰে লাডু কৰিব, হাতত
ঘিউ বা তেল অকণমান সানি ল'ব, নহ'লে হাতত লাগি যাব পাৰে। এয়া এনেদৰে গোল গোলকৈ ধুনীয়াকৈ লাডু কৰিব। এয়া চাওক, লাড়ুকেইটা বনাই মোৰ কমপ্লিট হৈ গৈছে। এয়া চাওক ইমান ধুনীয়া হৈছে। মোৰ ভালদৰে গোল কৰিবলৈ নহ'ল আৰু আপোনালোকক পটাপট দেখুৱাইছোঁ যে এয়া আপোনালোকে পেৰা নিচিনাকৈও বনাব পাৰে। এয়া ইয়াৰ ওপৰত কাজু দি দিছোঁ মই, কটা কাজু। এয়া চাহৰ লগত অমিতা আৰু চুজি লাড়ু চাহৰ লগত খাম এতিয়া আমি। মোৰ ছোৱালী এজনী, হাই কৈ দিয়া, শুনো, হাই কৈ দিয়া। এয়া অমিতা লাডু খাই বোলে, এয়া খোৱা খোৱা খোৱা। ময়ো অকণমান খাই চাওঁ কেনেকুৱা হৈছেনো। খুব ধুনীয়া হৈছে খাবলৈ, বহুত ভাল হৈছে খাবলৈ। আপোনালোকেও ট্ৰাই কৰিব, এনেকৈ বনাব পকা অমিতা ঘৰত থাকিলে। আপোনালোকেও এনেকৈ চুজি লাড়ু বনাব পাৰিব, বনাই খাই চাবচোন এবাৰ, খাবলৈ বহুত ভাল হৈছে। এয়া অকণমান খাই চাইছোঁ, খাবলৈ বহুত ভাল হৈছে। আপোনালোকে চেনিটো সোৱাদ অনুযায়ী দিব, বেছি মিঠাও হোৱা নাই, মিঠাটো ঠিকেই হৈছে। খাইছেনে নাই খোৱা? কেনেকুৱা হৈছে খাবলৈ? চাহকাপ খাই লৈছোঁ। তাৰপাছত মই এতিয়া পাছফালে পুখুৰীতে আছে, পুখুৰীটোত বৰশী বামগৈ। মাছ আহে নাহে নাজানো আৰু, বৰশী বাম, আপোনালোকক দেখুৱাম। এতিয়া মই বৰশী লৈ লৈছোঁ, বৰশী বাবলৈ লৈছোঁ। এয়া পিছফালে আহিছোঁ, এইটো আমাৰ পুখুৰীটো। পুখুৰীটো অলপ ডাঙৰে, মাছ আছে, ইয়াত জীয়াই থোৱা আছে মাছ। সেইটো বৰশীটো লৈ আহিছোঁ বাবলৈ। মাছ পাওঁ নাপাওঁ নাজানো, আজি বতৰ ডাৱৰীয়া, ডাৱৰীয়া হ'লে মাছ নাহে বুলি কয়। চাওঁ, চেষ্টা কৰি মাছ পাওঁনে নাপাওঁ। এইটো বৰশীটো টোপ অকণমান লগাই লৈছোঁ, এয়া আটা টোপ অকণমান লগাই লৈছোঁ। এয়া এতিয়া আমি বৰশী বাম, পুখুৰীটোত দিছোঁ, মাছ আহে নাহে নাজানো আৰু। এয়া গৰৈ মাছ এটা আহিছে, এয়া চাওক আপোনালোকে গৰৈ মাছটো কিবাই আছোঁ। এয়া গৰৈ মাছ এটা আহিলে, এয়া মাছ এটা আনিলোঁ, গৰৈ মাছ এটা ডাঙৰেই অলপমান গৰৈ মাছটো। এয়া গৰৈ মাছ এটা আহিলে, এইটো বৰশীত আনিছোঁ। আকৌ এয়া বৰশীটো দিছোঁ, এয়া শিঙৰা মাছ এটা আহিলে, এয়া সি জঁপিয়াই আছে একদম, আজি নাহিব বুলিয়ে ভাবিছিলোঁ মাছ। এয়া শিঙৰা মাছ এটা আহিলে আৰু, এয়া আধা ঘণ্টামান বৰশী বালোঁ আৰু, শিঙৰা মাছ এটাই, গৈ মাছ এটাই আহিলে, আৰু মাছ নাই। এয়া বতৰ গধূলিও হৈছে, সেয়ে আজিলৈ বাদ দিলোঁ আৰু, কাইলৈ আকৌ পাম। আকৌ মাছ আনি ভাল লাগিলে, মাছ আনি পিনি। বাই বাই, অ' ন, বাই বাই কৈ দিয়া, বাই বাই কৈ দিয়া।